Stop it! Hold on! Fuck you, Allah! Last time we did that, Allah! Zono Rukhat Zono Pratinidhi Sipajar Lahori Ghat Buragamot Hankhot Pradyut Bordoloi Sipajarot Bidhayak Binanta Kumar Khoikia সমগ্র রাজ্যয় বানত ককবকাই থকার বিপরীতে বন্যাত্রর খবর লবলৈ আহরি নাই জনপ্রতিনিধিৰ শাসক বা বিরোধী কোনো পক্ষৰে জনপ্রতিনিধি খাৰি যোৱা নাই জনৰ পৰা মৰিগাঁৱৰ ভুৰাগাঁৱত বান পৰিস্থিতিৰ বুজ লবলৈ গৈ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ লগতে তীব্র ক্ষোভ আৰু প্ৰতিবাদৰ সন্মুখীন হল বিধায়ক ডক্টৰ নজৰুল ইছলাম আৰু প্ৰাক্তন বিধায়কদ্বয় দুৰ্লভ সমুৱা আৰু জোনজোনালী বৰুৱা কংগ্ৰেছ কৰ্মী আৰু বানাক্ৰান্তৰ মাজত হতাহতি চলিল আনহাতে শিৱসাগৰৰ ৰামদেলিপাৰা গাঁৱত ৰাইজৰ ৰক্ষত পৰিল বিধায়ক বিনন্দ কুমাৰ শইকীয়া ননৈ নদীৰ পশ্চিম পাৰৰ 12 ফুট টকীয়া মঠাউৰি যিকোনো সময়তে পানীৰ খুঁটে ছিঙি নিয়াৰ আশংকা ৰাইজে কটাইছে বিনীত ৰজনী হাজাৰ অনুনয় বিনয়ৰ পিছতো চৰকাৰ প্ৰশাসন জনপ্ৰতিনিধিৰ ইমান দিনে কাণ সাৰি নাছিল জোৰপুৰি হাত পোৱা সময়তহে শিৱসাগৰৰ বিধায়ক বিনন্দ কুমাৰ শইকীয়া আৰু মঙলদৈ জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা দীপক ভক্ত পশ্চিম পাৰৰ মঠাউৰিৰ অৱস্থাৰ বুজ লবলৈ উপস্থিত হোৱাত ৰাইজে দুয়োকে অপদস্থ কৰে দীৰ্ঘ সময় ধৰি সৃষ্টি হৈ উত্তপ্ত পৰিস্থিতিৰ এবাৰ ক্ষুণ্ণ জনতাক বিধায়কৰ বুজনি আৰু এইটো চা এই বিপদত যদি কিবা এটা ঘটনা হয় এই উত্তেজনাই কাম নকৰে ঠাণ্ডা মগজে কাম কৰিব কিবা বিপদ আহিছে উত্তেজনাটো বাদ দি খঙত কিবা কলি কলি সেইখিনি গ'ল এইটো কোনেও আৰু ধৰি থাকিব নালাগে মই আপোনাক ঘূৰা মানে তোমাৰ ভোট দিব বনাইছো ঠিক আছে মই এতিয়া ভোটৰ ইলেকশ্যনততো মই অহা নাই ঘূৰিম মই এতিয়া মই ইলেকশ্যনত আহিছো নেকি কচোন বিধায়ক ডাঙৰীয়া ৰাইজে যদি খহনীয় প্ৰতিৰোধৰ বাট বিচাৰিব লাগে তেতিয়া চৰকাৰ প্ৰশাসন বিয়াগুম জলসম্পদ বিভাগৰ প্ৰয়োজনে বা ক'ত আপোনাৰ দৰে জনপ্ৰতিনিধিৰ কথা নকলোৱে বা কেমেৰা পাৰ্চন প্ৰাঞ্জলৰ সৈতে শিৱসাগৰৰ পৰা ঋষিপদ চহৰী আৰু লাহৰী ঘাটৰ পৰা বিষ্ণুৰেখা DY365